মনত যদি প্ৰবল ইচ্ছা থাকে তেতিয়া বয়সেও হাৰ মনাব নোৱাৰে আপোনাক। এই বাক্যহাৰি প্ৰমাণ কৰি দেখুৱাইছে ডিব্ৰুগড়ৰ কেইগৰাকীমান ভেটাৰণ খেলুৱৈয়ে। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ৰীড়া প্ৰতিযোগিতাত ডিব্ৰুগড়ৰ প্ৰতিভাৱান খেলুৱৈ কেইগৰাকীয়ে সোণ আৰু ৰূপৰ পদক লাভ কৰি উজ্বলি উঠিছে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকিছে ডিব্ৰুগড়ৰ চাৰিগৰাকীকৈ ভেটাৰণ খেলুৱৈ। যোৱা 5 অক্টোবৰৰ পৰা 8 অক্টোবৰলৈকে নেপালত অনুষ্ঠিত হোৱা সংযুক্ত ভাৰতীয় খেল ফেডাৰেশ্যনে অনুষ্ঠিত কৰা খেলত চাৰিগৰাকীকৈ ডিব্ৰুগড়ৰ পৰা যোৱা খেলুৱৈ কেইগৰাকীয়ে বহুকেইটা পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। ডিব্ৰুগড়ৰ 60 অনুৰ্ধ খেলুৱৈ মহেন্দ্ৰ নাথ গগৈয়ে পাৱাৰ লিফটিঙত 2টা সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আনহাতে কাকলি দত্তই 40 অনুৰ্ধ খেলত শ্বৰ্ট ফুট ডিছকাশ্যনত 3টা সোণৰ পদক পাবলৈ সক্ষম হৈছে। একেদৰে ৰীমা দত্ত বেগমে নেপালত অনুষ্ঠিত 45 অনুৰ্ধ 100 মিটাৰ 200 মিটাৰ লং জাম্প প্ৰতিযোগিতাত 2টাকৈ সোণৰ পদক লাভ কৰাৰ লগতে চিত্ৰৰেখা হাজৰিকা গগৈয়ে 42 বছৰ অনুৰ্ধ হামাৰ থ্ৰ' ডিছকাছ থ্ৰ' শ্বৰ্ট ফুট থ্ৰ'সহ 3টা সোণৰ পদক পাবলৈ সক্ষম হয়। চাৰিগৰাকীকৈ খেলুৱৈয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পদক লাভ কৰা খবৰে এতিয়া ডিব্ৰুগড়ৰ ক্ৰীড়া অনুৰাগীৰ মাজত যথেষ্ট আনন্দৰ পৰিৱেশ বিৰাজমান হোৱা দেখিবলৈ পোৱা গৈছে। এই ভেটাৰণ খেলুৱৈ কেইগৰাকীৰ সাফল্যত এতিয়া সমগ্ৰ ডিব্ৰুগড়বাসী গৌৰৱান্বিত। মোৰ নাম শ্ৰী মহেন্দ্ৰ নাথ গগৈ, মই 41 বছৰ হয়। মই 60 ক্লাছত মই নেপালৰ যোৱা ইংৰাজী 5 অক্টোবৰৰ পৰা 8 অক্টোবৰত হোৱা সংযুক্ত ভাৰতীয় খেল ফেডাৰেশ্যনে অনুষ্ঠিত কৰা পখৰা চিটি নেপালত ইণ্টাৰনেশ্যনেল খেলত মই ভাৰতীয় হৈ খেল প্ৰদৰ্শন কৰিছোঁ আৰু তাত মই পাৱাৰ লিফটিং আৰু ৱেইট লিফটিঙত 2টা গ'ল্ড মেডেল পাইছোঁ আৰু হামাৰ থ্ৰ' কৰি 1টা ৰূপৰ মেডেল পাবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম চিত্ৰলেখা হাজৰিকা গগৈ। মই নেপালত খেলি 3টা গ'ল পাইছোঁ, হামাথো ডিছকাছ আৰু শ্বৰ্টফুট 3টা মানে গ'ল পাই মই মানে আহিলোঁ আৰু ইমানখিনি কৰি মেলি। ঘৰত থাকে তেওঁলোক আহক আৰু ভাল হওক, স্বাস্থ্যৰ কাৰণে বৰ ভাল, কাৰণ কেলে ঘৰতনো এনেই থাকি আজৰি সময়খিনি মানে কাম বন কৰি ধৰি লওক খেল জগতলৈ আহক, সিহঁতৰ ফিটনেছটো ভাল থাকিব, সেয়ে ক'ব বিচাৰিছোঁ। মোৰ নাম কাকলি দত্ত, মই ভাৰতৰ হৈ নেপালত অনুষ্ঠিত হোৱা সংযুক্ত ভাৰতীয় খেল ফেডাৰেশ্যনৰ সহযোগত হামাৰ থ্ৰ' শ্বৰ্টফুট আৰু ডিছকাছত 40+ ভাৰতৰ হৈ অংশগ্ৰহণ কৰিছিলোঁ। তাত মই গোটেই 3টাতে সোণৰ পদক পাবলৈ সক্ষম হৈছিলোঁ। তাৰপৰা আকৌ ৱেষ্ট বেংগলত অনুষ্ঠিত হৈছিলে ইণ্টাৰনেশ্যনেল খেল, তাতো মই শ্বৰ্টফুটত 2nd, ডিছকাছত 2nd আৰু হামাৰ থ্ৰ'ত সোণৰ পদক পাবলৈ সক্ষম হৈছিলোঁ।